মই দিহিং পাতকায়ে কৈছো, মই এই বৰ্ষাৰণ্য উত্তৰ পূবৰ হৃদস্পন্দন জীৱনৰ উত্তৰ পূৰ্বাঞ্চলৰ মই দিহিং পাতকায়ে কৈছো। পাৰিবা জানো মোৰ গৰ্ভৰ সন্তানক কাঢ়ি নি মোক নতুন জীৱন দিবলে, মোৰ পৰিয়ালক এক নতুন মাত্ৰা দিবলে? যদি নোৱাৰা, সাহস নকৰিবা, কাপুৰুষৰ পৰিচয় নিদিবা, মোক নীৰৱে থাকিব দিয়া। শান্ত সমাহিত বুকুত ত্ৰাসৰ যুদ্ধখন নলগাবা। মই অধীৰ হৈ কৈছো, মই অস্থিৰ হৈ কৈছো, মোক শান্তিত থাকিবলৈ দিয়া। নান্দনিক জীৱনৰ প্ৰাচুৰ্যপূৰ্ণ আনন্দৰ সংসাৰত চকুলো নবুৱাবা। মই দিহিং পাতকায়ে কৈছো, এবাৰ নহয় হেজাৰ বাৰ কৈছো, মোক মোৰ ঠাইত শান্তিত থাকিবলৈ দিয়া। নিজৰ অস্তিত্বৰ খাতিৰত কৈছো, অসমীয়া আইৰ সন্তান হিচাপে কৈছো, সন্তানৰ মাতৃ হিচাপে কৈছো, মোক ধৰিত্ৰী আইৰ বুকুত শান্তিত থাকিবলৈ দিয়া। অশ্ৰুসিক্ত নয়নেৰে আজি সন্তানৰ ভৱিষ্যত বচাবলৈ হিয়া উজাৰি কৈছো, মোক জীয়াই থাকিবলৈ দিয়া, মোক জীয়াই থাকিবলৈ দিয়া।